Hi everyone, agor video gitar imman moram diar kane thank you so much aru aji loi hisu groom site reception er video aru moi ar mor ba puai puai golu mor bhonti ejoni ghore tate lucky clock pole she's so cute Reception dinner, Amar Ulante late to our carne egdom video over Takigul, a cabare biya of Hatolid Goe video Koriso. I'm a hilo reception. I wrote Yahia Koina Bohia, sir. Our Mulas legacy video Bonavale. Astolated Doragor Falapa Olima Hana Dia Husile, Islamic Niomarapona Olima Hanabilikoi, Homazor Manuhe, a good hoipine dupure has a kaleke kale hidinahon, our ea lohibula hilha hibule duise. আর এয়া হইছে ডরার ফ্রেন্ড আমার উছরে হয় বাৰু সেই দিনাখন অকমান সময়ব খেলিমেলি হল যেতিয়া আমি ৰাতি যথেষ্ট দেৰিকে হলু কুটে কাজখিনি মিলি আপোনাৰ খেলিলো মিমিক্ৰি কৰিলো হেব কৰতে মেলিতে নেক্সট ডে আমাৰ উঠাউ লেট হল আৰু প্লাছ উলাউতেও দেৰি হল যাৰ কাৰণে মোৰ যেটো ব্লগিং স্টার্টেই নহল সেকানে বাকি কন্টিনিউ কৰা নহল জাস্ট মই এনে হৰ হৈ ক্লিপ কেতামান লৈ থৈছিলো আৰু আৰু নিদিলেও বেয়া লাগিব নহয় বিয়া বুলি আকৌ যদি ভিডিঅটাও আপলোড নকৰো সেইটো কাৰণে এই ক্লিপবোৰকে দি আছো বৰ বেছি এটা ভাল নহল হেদিনাখন মানুহৰ লগতো ইন্টাৰেকশ্যনটো বেছি হৈ আছিল আপোনাৰ এনেকৈ পাৰ্চনেলি সেইটো কাৰণে ভিডিঅ কৰা ইমান এটা নহল আৰু ইমান নিজৰ ফেমিলিৰ মানুহো আহিছিলে আৰু এটা সময়ত মানে যথেষ্ট মানুহ ভিৰ হৈ গ'ল যাৰ কাৰণে মানে ভিডিঅ কৰা একেবাৰে সম্ভৱেই নহল আৰু আলহী দুলহীৰ লগত কথা পাতোঁতেই গ'ল আৰু সাউকছৰ ইতিয়া আপোনালোকে চিনাকি মানুহ কোনোবাই যদি চাই আছে আপোনালোকে নিজৰ চিনাকিবোৰক দেখিব পাৰে কিন্তু এটা কথা ক'ব গ'লে বিয়াখন বহুতেই ভাল লাগিলে আমি ইমান বছৰৰ মূৰত এখন বিয়া নিজৰ বিয়া হিচাপে পাইছিলোঁ আৰু দৰা কইনাক ইমানেই ধুনীয়া লাগিছে এই গোটেইখিনি আমাৰ ফেমিলি মানুহে আৰু এয়া মই ভাইটি এটাই ভিডিঅ' অকণমান কৰি আছে থেংক ইউ ছ' মাছ ভাইটি তুমি ইমানখিনি মোক কৰি দিয়াৰ কাৰণে আৰু মোৰ লুকটো কেনেকুৱা লাগিছে ক'ব মই বৰ বেছি এটা ষ্টাইল কৰা নাছিলোঁ বাৰু এয়া দৰা কইনা একদম দুয়োজনক বহুত ধুনীয়া হৈছে একদম ৰাবনে বনাদি জৰি আৰু আৰু এইফালে দীপিকা আৰু কবিৰকা সেয়া আম্মাও গৈ আছে আৰু খোৱা বোৱাও আৰম্ভ হৈ গ'ল এই ইয়াতে আপোনাৰ তিনিখন ডেকা জামাত মিলি একেলগে কাম কৰি আছে সকলোকে মানে দিয়া পহাত সহায় কৰি আছে আৰু এয়া হ'ল আমাৰ বিউটিফুল নাফিয়া বা তাই জানাই নাছিলে যে মই ভিডিঅ' কৰিছোঁ তাই কৈছে যে তই ফটো মাৰ আৰু এয়া মই তাই তুলি আছিলে মোৰ মনে মনে দেই আৰু চাওকচোন বেবীজনী মোৰ কোচতে হৈ থাকিল ইমান মৰম লগা আৰু মোৰ এই বেবী চিটিং কৰি যে মই যথেষ্ট ভাল পাওঁ কিন্তু দেই যিহেতু বিয়াখন কেৱল আপোনাৰ দুপৰীয়ালৈকে আছিলে সেইটো কাৰণে দুপৰীয়া আহাৰৰ পাছতে বিয়াখন শেষো হ'ল এতিয়া আমাৰ মাহঁতে লাষ্টত খাবলৈ বহিছে আৰু আৰু সেয়া জেগা নথকাৰ কাৰণে একদম দুফালেই বহি দিছে আৰু আমাৰ ৰিচেপশ্যনখন এই দুপৰীয়া আহাৰৰ পাছতে শেষ হ'ল সেইকাৰণে আৰু ক্লিপ লোৱা নহ'ল তাৰপৰা নেক্সট ডে ভিডিঅ' মই ইয়াত এতিয়া এড কৰি দিছোঁ বহুত হেপি বি
বিয়ার পিছদিনাখন আপোনার কেক কাটি এটা সরমরকৈ সেলিব্রেশন করা হয়েছিল। আসলতে সরু বলে নক, কারণ তেওঁলোকৰ কাৰণে তেওঁলোকৰ জীৱনৰ কাৰণে এটা ডাঙৰ সেলিব্রেশন। তেওঁলোকৰ 16 বছৰ ভাল পোৱাৰ অবশেষত তেওঁলোক ইজনে সিজনৰ সৈতে বিবাহ পাকত আবদ্ধ হৈছে, আৰু সেইটো এটা বহুত ডাঙৰ কথা। 16 বছৰ ইজনে সিজনক ভাল পাই থকা, 16 বছৰ ইজনে সিজনৰ কাৰণে ৰৈ থকা, তাৰ পাছত পৰিয়ালৰ সন্মতিত বিয়া হোৱা, সেইটো বহুত সৌভাগ্যৰ কথা। মোৰ নিজৰ খুড়া খুড়ীৰ বিয়া যদিও সেইটো এটা মানে আমি সবেই সেইটো চেলিব্রেট কৰিছোঁ, যেটো এটা বহুত ডাঙৰ চেলিব্রেশ্যনৰ কথা। আৰু এনেকুৱা ভাল পোৱা এনেকুৱা ফেমিলি সকলোৱে পাওক তাই দোৱা কৰিছোঁ। আৰু কংগ্ৰেচুলেশ্যন দাদা আৰু খুড়ী, আপোনালোকৰ কাৰণে আমি বহুত হেপ্পী। 16 বছৰ কাৰোবাৰ লগত থকা সেয়া ইজি নহয়, আৰু বহুত ভাল লাগিছে দেখি। আজিকালি এই অধৈৰ্য পৃথিৱীখনত মানুহে ধৈৰ্য ধৰি ইজনে সিজনৰ লগত 16 বছৰ থকাটো এটা ডাঙৰ কথা। আৰু আমাৰ বহুতেই আমি লাকি যে তেওঁলোকক আমি তেনেকৈ পাইছোঁ আমাৰ মাজত। আৰু আজিৰ ভিডিঅ'টো মই ইয়াতেই সামৰণি মাৰিছোঁ। তেওঁলোকৰ কাৰণে দোৱা থাকিলে, আৰু আমাৰ বহুত বহুত আমাৰ গোটেই বাচ্চা পাৰ্টিখিনি ফালৰ পৰা আপোনালোকৰ কাৰণে মৰম আছে। আৰু যদি আপোনালোকে আমাৰ এই ভিডিঅ'টো চাই ভাল লাগিলে, ৰাইজক কৈছোঁ যদি এই ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো। চেষ্টা কৰিম ভাল ভাল ভিডিঅ' বনাবলৈ। তো আজিলৈ ইয়াতে সামৰিছোঁ, বাই।